নমস্কাৰ এস বি ব্লগৰ নতুন এটা ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে ভালে আছে। যিহেতু এই বৰ্তমান এতিয়া পূজাৰ বতৰ, শাৰদীয় দুৰ্গা পূজা আহি আছে, তো আপোনালোক সকলোকে পোনপ্ৰথমে মই দুৰ্গা পূজাৰ আগতীয়াকৈ বহুত বহুত ঠিয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুতে চাগে আপোনালোকে কাপোৰ কানি ল'লে, হ'লেও আজি মই আপোনালোকক এখন ধুনীয়া কাপোৰ দোকানৰ বিষয়ে ক'ম। তাৰ আগতে পূজা উপলক্ষে প্ৰণৱে মানে মোক এটা গিফ্ট দিছে, এটা ৱাটচ দিছে, মই খুলি চোৱাই নাই। চ' আপোনালোকৰ লগত একেলগে আনবক্সিং কৰিম মই। এইটো ঘড়ী গিফ্ট দিছে পূজা উপলক্ষে, মই খুলিম এতিয়া, চাব আপোনালোকে। এটা স্মাৰ্ট ৱাটচ হয়, স্মাৰ্ট ৱাচ মই অন কৰি চাওঁ, বাট অন নহয় দেখোন, মানে চাৰ্জ নাই চাগে। যিহেতু ইয়াতে চাৰ্জ দিব লাগে, গতিকে চাৰ্জ নাই চাগে, সেইকাৰণে এতিয়া অন নহ'ব। আৰু ইয়াতে এডাল চাৰ্জাৰ আছে চাৰ্জ দিয়াৰ কাৰণে। আৰু ইয়াতে তিনিখন কাৰ্ড আছে বক্সটোৰ ভিতৰত, আৰু ইয়াত মানে ৱাচটোৰ ফিচাৰ্ছৰ বিষয়ে লিখা এখন সৰু কিতাপ বুলিয়ে ক'ব লাগিব, কিতাপ এখন আছে, আৰু বেলেগ একো নাই। ৱাটচটো মই এতিয়া আৰু খুলি নথওঁ, পিন্ধি যাওঁ, মানে চাৰ্জ নহ'লেও পিন্ধি যাওঁ। যিহেতু পূজাৰ বতৰ, কাপোৰ লোৱাৰ বতৰ, নতুন কাপোৰ এযোৰৰ প্ৰয়োজন চবৰে হয়। আগে পিছে এনেই দুৰ্গা পূজা বুলি প্ৰত্যেক বছৰে কাপোৰ লৈ পোৱাই নাই, হয়তো প্ৰথম বিয়া হয় এবাৰমান লৈছোঁ, তাৰ মাজতে এবাৰমান লৈছোঁ, কিন্তু বছৰে নতুন কাপোৰ লোৱা ছিষ্টেম একেবাৰে নাছিল। যি কেইবাৰ দিয়ে প্ৰণৱে মানে মোকে দিয়ে, তেওঁ নিজে নলয় হ'লেও মোক দিছিল, যি সময়ত পইচাটো জোৰে। চ' পাইছিলোঁ মই মাজে মাজে, কিন্তু প্ৰত্যেকটো দুৰ্গা পূজাত নহয়, কিন্তু সি লোৱাই নাছিলে আৰু মানে এইবাৰো লোৱা নাই। যোৱাকালি বহুত কেইজন বহুত শ্বপিং কৰা হ'ল, ওচৰৰ খুৰা খুৰী মা বা চবকে দিয়া হৈছে, ভিনদেউ আমাৰ ভাগিনজনৰ কাৰণেও কিনে। কাপোৰৰ নামত প্ৰায় এমাহৰ তেখেতৰ এমাহৰ চেলাৰী গুচি গৈছে, আৰু ময়ো তেনেকৈ পূজা বুলি লোৱা নাই, কিন্তু তেওঁৰ প্ৰথম চেলাৰী হৈছে, এযোৰ কাপোৰ লৈছিলোঁ আৰু সেইযোৰে মই দুৰ্গা পূজাৰ কাপোৰ বুলি ভাবি লৈছোঁ। কাৰণ আমাৰ দিবলগীয়া বহুত আছে, বহুত মানুহে আমাক বহুত ক্ষেত্ৰত সহায় কৰি থৈছে, চ' তেওঁলোকক মানে মান ধৰি আমি এযোৰ এযোৰ কাপোৰ এইবাৰ পূজা উপলক্ষে কিনিছোঁ। গতিকে আমি নিজৰ লৈ ইমান মাথা মৰা নাই, মানে মই এযোৰ কিনি থৈছিলোঁ প্ৰথম প্ৰণৱৰ প্ৰথম চেলাৰী পাওঁতে, এইযোৰ মই কিনি থৈছিলোঁ। চ' এইযোৰে হ'ব মোৰ দুৰ্গা পূজাৰ কাপোৰ, যিহেতু মোৰ মানে প্ৰেগনেঞ্চি টাইম চলি আছে, মই বোলে দুৰ্গা পূজা চাবই নাপাম, গতিকে মই আৰু এইযোৰ এতিয়া ইমান হাহাকাৰকৈ চিলাবও নিদিওঁ, পিছত পিন্ধিম। আৰু তেনেকৈ যোৱাৰ ক'তো যোৱাও নহয় যে মেখেলা চাদৰ পিন্ধি যাব লাগিব, আৰু এতিয়া বিয়াৰ ছিজনো নহয়, গতিকে এইযোৰ মই নিচিলাওঁ, কিন্তু কাপোৰযোৰ কিনি থৈছোঁ। আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত উল্লেখ কৰিব, মোৰ বহুত মৰম লাগিছে কাপোৰযোৰ, মানে বহুত ধুনীয়া কালাৰ হয়, ফুলকেইটাও সৰু সৰু, আৰু মই বহুত ফুলৰ কাপোৰ ভাল নাপাওঁ, সৰু সৰু আৰু কম ফুলৰ কাপোৰ ভাল পাওঁ, গতিকে মোৰ কাৰণে এইযোৰ কাপোৰ বেষ্ট। আৰু এই কাপোৰযোৰ কিনিছিলোঁ মই খুৰীৰ দোকানৰ পৰা, মানে মোৰ খুৰী বুলিয়েই ক'ব লাগিব, মই যাৰ ঘৰত ভাড়া থাকোঁ তেওঁৰ নিজা এখন দোকান আছে, সেই দোকানখনৰ পৰাই মই এই কাপোৰযোৰ লৈছিলোঁ। আপোনালোকক আজি সেই দোকানখনো অকণমান দেখুৱাই দিম, বহুত ধুনীয়া ধুনীয়া পূজাৰ কালেকশ্যন আছে, আপোনালোকে আহি লৈ যাব পাৰিব। আৰু যিহেতু কাইলৈ আমাৰ বাপতি হাহন কিবি হয়, গতিকে মই ঘৰত গৈ যাব ওলাইছোঁ, এয়া মানে অকণমান কাপোৰ কানি লৈ যাম, আৰু লাইট চাইট অফ কৰোঁ আৰু ঘৰত গৈ থাকোঁ, লগতে আপোনালোকক দোকানখনো দেখুৱাই দোকান, মানে যিখন দোকানৰ পৰা মই আপোনালোকক যে কাপোৰযোৰ দেখুৱাইছিলোঁ এইখন দোকানৰ পৰাই লৈছিলোঁ, আৰু বহুত ধুনীয়া ধুনীয়া কাপোৰ আছে ইয়াতে। আৰু এইখনেই হৈছে খুৰীৰ দোকান, এইখন আপোনালোকে নামটো ৰামিনী বুলি পাব, আগত চাইনবোৰ্ড এখন মাৰি থোৱা আছে, আৰু নেশ্যনেল হাইৱে 15ৰ কাষতে হয়। হয় নমস্কাৰ, মই সকলো দৰংমঙলৈ দৰংবাসীক দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। এইখন মোৰ দোকান, ইয়াতে মোৰ মেখেলা চাদৰ, অসমীয়া গহনা গোটেইখিনিয়ে পায়, আৰু আপোনালোকেও আহক, অসমীয়া ৰন্ধনীৰো গহনা অলপ ৰাখিছোঁ, সেনেকৈ আহক সকলোৱে, আহি অসমীয়া গহনা আছে তাতে, হয়, আৰু মানে আহিব আপোনালোক সকলোৱে, চাই যাওক এবাৰ, আহি চাওক, চাই এযোৰ ধুনীয়া কাপোৰ লৈ গোটেই পূজাখিনি উপভোগ কৰক আপোনালোকে, শুভেচ্ছা জনাইছোঁ আপোনালোকক।
এইবিলাক মোৰ ৰংচৰী ৰংচলী গহনা হয়, এইবিলাক হেণ্ডমেড হয়, ৰূপৰ ওপৰত কৰা। আহিব আপোনালোক সকলোৱে, কালেকশ্যন আৰু আহি আছে নতুন নতুন। এবাৰ আহকচোন দোকানখনলৈ, এবাৰ কি আছে কিনো নাই চাবলগীয়া আহকচোন এবাৰ। তো আপোনালোকে গমে পালে এইখন বিশেষকৈ মেখেলা চাদৰ আৰু অসমীয়া গহনাৰ দোকান হয়। ইয়াতে খুৰীয়ে মানে দুৰ্গা পূজা উপলক্ষে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন লৈ আহিছে। বহুত কম দামতে মানে সুলভ মূল্যত যিখিনি মাৰ্জিনেল প্ৰাইচত আপোনালোকে ধুনীয়া ধুনীয়া কাপোৰ পাব। ইয়াতে আপোনালোকে ধেমাজিৰ নুনি পাটৰ কাপোৰ পাব, তাৰপিছত আৰু কি খুৰী ডাইটছৰ কাপোৰ পাব, আৰু ৰণথলীৰ অসমীয়া গহনাও পাব। এইবিলাকো আছে, আপোনালোকে চাব পাৰে, গহনাৰ চেটো আছে। গতিকে আপোনালোক সকলোৱে খুৰীৰ দোকানত আহক। ৰামিনী হয় দোকানখনৰ নাম। আপোনালোক চবেই আহিব, বাছ ষ্টেণ্ডৰ কাষতে হয়, বেবাৰঘাট বাছ ষ্টেণ্ডৰ কাষতে, আৰু নেশ্যনেল হাইৱেৰ একদম ওচৰতে হয়, শ্ৰী সাই ডিলাৰ্ছৰ ফ্ৰণ্টত। সবিশেষ ডিটেইলছ এড্ৰেছটো মই আপোনালোকক দিয়ে দিলোঁ। আৰু বহুত লিমিটেড কালেকশ্যন আছে বৰ্তমান, প্ৰায়খিনি মানে বিক্ৰী হৈয়ে গ'ল যিহেতু বেছিদিন নাই দুৰ্গা পূজালৈ। আপোনালোকে আহক, নহ'লে আপোনালোকে ভাল কাপোৰ মানে পোৱাটো অলপ মানে প্ৰব্লেম হৈ যাব, কাৰণ যিখিনি থাকি যায় সেইখিনিয়ে আপোনালোকে পাব। এতিয়া বহুতখিনি ভাল ভাল কাপোৰ আছে, আপোনালোকে আহিব পাৰে। আৰু খুৰীদেউ বহুত মৰমীয়াল হয়, আপোনালোকে আহিও বহুত ভাল পাব। এতিয়া ব্যৱহাৰ পাতিও বহুত ভাল, গতিকে আপোনালোকে আহক আৰু কাপোৰ লৈ যাওক পূজাৰ, আৰু ধুনীয়াকৈ দুৰ্গা পূজা উপভোগ কৰক। এইটো কাইলৈ কাতি বিহু, মই ঘৰ যাম আৰু খুৰীৰ দোকানত আপোনালোকে আহিব, থাকিব, এতিয়া এনি টাইম খোলা থাকে। মই এতিয়া ঘৰত যাব ওলাইছোঁ আৰু বেছি লেট নকৰোঁ, আজি ভিডিঅ'টো ইমানেই আৰু